নমস্কাৰ, মই দীক্ষিত শৰ্মা। মোদীময় ভাৰতৰ পাছত এতিয়া মোদীৰ ৰাজ্য অভিষেক। কেতিয়া মোদীয়ে ল'ব দ্বিতীয়বাৰৰ বাবে শপত গ্ৰহণ? মোদীৰ দ্বিতীয়টো ৰাজ্য অভিষেকক লৈ ব্যাপক প্ৰস্তুতি নতুন দিল্লীত। হয়, মোদীয়ে কেতিয়া শপত গ্ৰহণ কৰিব, এইটোৱেই এতিয়া সকলোতকৈ ডাঙৰ প্ৰশ্ন। ইতিমধ্যে মোদীৰ দ্বিতীয়টো শপত গ্ৰহণ অনুষ্ঠানৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে। প্ৰস্তুত কৰি তোলা হৈছে নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো শপত গ্ৰহণত উপস্থিত থাকিবলগীয়া অতিথিসকলৰ তালিকাও। মোদীৰ শপত গ্ৰহণলৈ নিমন্ত্ৰণ জনোৱা হৈছে ৰাষ্ট্ৰসংঘৰ P5ৰ সদস্য ৰাষ্ট্ৰসকলৰ প্ৰধানসকলকো। লগতে নিমন্ত্ৰণ জনোৱা হৈছে G20ৰ ৰাষ্ট্ৰপ্ৰধানসকলকো। ৰাষ্ট্ৰসংঘৰ পাৰ্মানেণ্ট 5ৰ সদস্য ৰাষ্ট্ৰ চীন, ৰাছিয়া, ফ্ৰান্স, ইউনাইটেড কিংডম, আমেৰিকাৰ ৰাষ্ট্ৰপ্ৰধানক নিমন্ত্ৰণ শপত গ্ৰহণ অনুষ্ঠানত। G20ৰ সদস্য ৰাষ্ট্ৰ আৰ্জেণ্টিনা, অষ্ট্ৰেলিয়া, ব্ৰাজিল, কানাডা, জাৰ্মানী, ইণ্ডোনেছিয়া, ইটালী, জাপান, মেক্সিকো, ছৌদি আৰৱ, ছাউথ আফ্ৰিকা, ছাউথ কোৰিয়া আৰু তুৰ্কীৰ ৰাষ্ট্ৰপ্ৰধানকো নিমন্ত্ৰণ জনোৱা হৈছে মোদীৰ শপত গ্ৰহণ অনুষ্ঠানলৈ। ইতিমধ্যে ইণ্ডোনেছিয়া, জাপান, মেক্সিকো, কোৰিয়া আৰু ৰাছিয়াৰ ৰাষ্ট্ৰপ্ৰধানে নিজৰ সন্মতি প্ৰদান কৰিছে শপত গ্ৰহণ অনুষ্ঠানৰ উপস্থিতিৰ বিষয়ে। 30 মে'ৰ বিয়লি প্ৰধানমন্ত্ৰীৰূপে দ্বিতীয়বাৰ শপত গ্ৰহণ কৰাৰ সম্ভাৱনা নৰেন্দ্ৰ মোদীৰ। হয়, এনেধৰণেই বিদেশী ৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধানক নিমন্ত্ৰণ জনোৱা হৈছে নৰেন্দ্ৰ মোদীৰ শপত গ্ৰহণ অনুষ্ঠানত। 2014ৰ 26 মে'ৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত আছিল 3,000ৰো অধিক লোক।